Hello everyone. আজি আমি কেনেকৈ 5 মিনিটৰ ভিতৰত PPT প্ৰেজেন্টেশন বনাব পাৰো সেইটো চাম। কেতিয়াবা এনেকুৱা হয় আমাৰ লগত কেতিয়াবা ইমাৰ্জেন্সি আমি PPT প্ৰেজেন্টেশন দিব লগা হয় যিকোনো টপিকত। কিন্তু এটা PPT প্ৰেজেন্টেশন বা এটা PPT ক্ৰিয়েট কৰা টাইম কনজিউমিং হয়। যদি আমাৰ ইমাৰ্জেন্সি হয় এইখিনি সময়ত আমি কি কৰিব পাৰো? তো আমি হেতু সময়ত আমি সদায় AI ইউজ কৰিবই লাগিব। ঠিক আছে? AI সহায়ত কেনেকৈ 2 মিনিটৰ ভিতৰত প্ৰেজেন্টেশন ক্ৰিয়েট কৰিব পাৰো সেইটো চাম। ঠিক আছে সবেই ব্ৰাউজাৰটো অন কৰি ল'ব আৰু ইয়াতে আপোনালোকে সাৰ্চ কৰিব লাগিব chatgpt এটা AI টুল হয় যাক কোৱা হয় জেনাৰেটিভ AI ভিতৰলৈ নাযাওঁ আমি ইয়াত খালি PPT প্ৰেজেন্টেশনটো ক্ৰিয়েট কৰিব লাগে তো আমি সেইটো চাম তো chatgpt যাম chatgpt ক্লিক কৰিম যদি আপোনালোকৰ chatgpt একাউণ্ট নাথাকে তেনেহ'লে সাইন আপ নিশ্চয় কৰি ল'ব যদি আগতে আপোনালোকে কৰি ৰাখিছে তেনেহ'লে লগ ইন কৰিলে হৈ যাব সো এতিয়া মই সাইন আপ কৰোঁ সাইন আপ কৰোঁতে মই কণ্টিনিউ উইথ গুগল এইটো ক্লিক কৰিম আৰু মই টেগ জ্ঞান অসম যেটো আছে সেইটো মই ক্লিক কৰিম এণ্ড দেন কণ্টিনিউ তো এইটো আমাৰ ইণ্টাৰফেচ হয় সো ইয়াতে আমি ইয়াত যে লিখা আছে মেছেজ chatgpt তো ইয়াতে আমি কি কৰিব লাগিব আমি যি বিচাৰিছো এটা আমাৰ কি দৰকাৰ হৈ আছে PPT প্ৰেজেন্টেশন বনাব লগা হৈ আছে তো PPT প্ৰেজেন্টেশন বনাব লগা হৈ আছে আৰু কিহৰ টপিকৰ ওপৰত PPT প্ৰেজেন্টেশন বনাব লাগিব তো ইয়াত হেতু লিখিব লাগিব তো ইয়াক সেই গোটেই বস্তুখিনি বা গোটেই টেক্সটখিনি কোৱা হয় প্ৰম্পট ঠিক আছে আৰু এটা কথা সদায় মনত ৰাখিবা আমি যিমানে ভাল প্ৰম্পট লিখিম সিমানে ভাল ৰিজাল্ট প্ৰডিউস কৰি দিব chatgpt তো ইয়াতে মই ডাইৰেক্ট এটা টেক্সট লিখিছো ঠিক আছে ইয়াত মই লিখিছো যে act as a history student okay your professor has asked to create a presentation on Assam history ঠিক আছে ইয়াত মই কি লিখিছো act as a history student your professor has asked to create a presentation on Assam history মই এজিউম কৰিছো যে তুমি এজন ষ্টুডেন্ট হয় হিষ্ট্ৰী ষ্টুডেন্ট হয় আৰু তোমাৰ প্ৰফেসৰে তোমাক কৈছে যে কালি তুমি প্ৰেজেন্টেশনটা দিব লাগিব আসাম হিষ্ট্ৰীৰ ওপৰত তেতিয়া তুমি সেই কেছটোত কি কৰিবা ঠিক আছে তো ইয়াৰ জেগাত তোমালোকে বেলেগ ধৰণে লিখি ল'বা ঠিক আছে act as a তুমি ষ্টুডেন্ট লিখিব পাৰা তুমি কিহৰ স্পেসিফিক যদি কিবা ষ্টুডেন্ট হয় সেইটো লিখি ল'ব পাৰা এনেকৈ চিম্পলকৈ লিখিলে হ'ল লিখি পেলাই যিটো টপিক দিয়া থাকিব সেই টপিকটো খালি লিখিবলৈ নাপাহৰিবা কাৰণ সেই টপিকটোৱে ইম্পৰ্টেণ্ট হয় ঠিক আছে আৰু ইয়াতে আমি ইচ্ছা কৰিলে পেজ নাম্বাৰো দিব পাৰোঁ যে 5 পেজ লাগে মোক 6 পেজৰ লাগে সো মই এটা লিখিছোঁ তাৰপিছত মই এই বাটনটো ক্লিক কৰিছোঁ একদম ধুনীয়াকৈ chatgpt-য়ে আমাৰ কাৰণে স্লাইডবোৰ ক্ৰিয়েট কৰি আছে এতিয়া তোমালোকে চোৱা আমাক এটা স্লাইড বনাইছে স্লাইড 1 স্লাইড 2 স্লাইড 3 স্লাইড 4 স্লাইড 5 স্লাইড 6 স্লাইড 7 স্লাইড 8 স্লাইড 9 ঠিক আছে তো ইমান ধুনীয়াকৈ আমাক chatgpt-য়ে আমাৰ PPT প্ৰেজেন্টেশনটো ক্ৰিয়েট কৰি দিছে তো প্ৰথম ইয়াতে আছে ইন্ট্ৰডাকশন দেন আৰ্লি চিভিলাইজেশ্যন দেন থাৰ্ড স্লাইডত আছে কিংডমছ এণ্ড ডাইনেষ্টিজ তাৰপিছত নেক্সট স্লাইডত আছে কলনিয়েল এনকাউণ্টাৰ্ছ ঠিক আছে ষ্ট্ৰাগলছ ফৰ ইণ্ডিপেণ্ডেন্স পোষ্ট ইণ্ডিপেণ্ডেন্স এৰা ঠিক আছে কালচাৰেল হেৰিটেজ কনক্লুজন ঠিক আছে এণ্ড কুৱেশ্যনছ এণ্ড ডিছকাশ্যনছ পেজ 9 নম্বৰ পেজ এতিয়া ইয়াৰ ভিতৰত থকা এইবোৰ হৈছে তাৰ পইণ্টছবিলাক এইবোৰ ধুনীয়াকৈ চাই ল'বা তোমালোকে তাৰপিছত এতিয়া যদি তোমালোকক স্লাইডবোৰ প্ৰেজেন্ট কৰিবৰ কাৰণে স্ক্ৰিপ্ট দৰকাৰ হয় এই পাৰ্টিকুলাৰ প্ৰেজেন্টেশন দিবলৈ তো সেইটো পৰা যাব তো ইয়াত কি লিখিব লাগিব মেক me the script of this presentation so that
spelling mistake হ'লে বা problem নাই, so that this presentation in front of everyone. So এতিয়া মই আকৌ এই বাটনটো ক্লিক কৰি দিম। তোমালোকে চাব পাৰা প্ৰতিটো স্লাইডৰ কাৰণে যিখিনি স্পিচ তোমালোকে দিব লাগিব, ডেলিভাৰ কৰিব লাগিব, সেই গোটেইখিনি স্পিচ প্ৰতিটো স্লাইডৰ এগেইনষ্টে তোমালোকে পাই যাবা। আৰু তোমালোকে ইচ্ছা কৰিলে ডাইৰেক্টলি এইখিনি প্ৰতিটো স্লাইড কপি কৰি পেলাই কি কৰিব পাৰা, যিটো আমাৰ PPT যিটো আমাৰ পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যন আছে, ফাৰ্ষ্টটো তোমালোকে যিটো টাইটেল দিবা সেইখিনি দি ল'বা, ঠিক আছে। তো নেক্সট নিউ স্লাইড যদি মই ইনচাৰ্ট কৰোঁ, তো ইয়াতে মই কি কৰিব পাৰোঁ, স্লাইডৰ এইটো স্লাইড 1, ঠিক আছে। আমি কপি কৰিব পাৰোঁ, ইয়াৰ পৰা আমি কপি কৰিম, এনেকৈ কপি কৰি এণ্ড দেন ইয়াৰ যিখিনি পইণ্টছ আছে হয়নে, এইখিনি কপি কৰি প্ৰতিটো স্লাইডত আমি পেষ্ট কৰি যাব পাৰোঁ। তেনেকৈ ইন্ট্ৰডাকশ্যন পেজটো আহিলে নেক্সট যদি স্লাইড আকৌ এটা লওঁ, তেনেহ'লে ইয়াৰ নেক্সট স্লাইডৰ টাইটেলটো মই যদি ইয়াত দিব পাৰোঁ, আৰ্লি চিভিলাইজেশ্যন, দেন কপি কৰিলোঁ আৰ্লি চিভিলাইজেশ্যন, অ'কে। দেন ইয়াত থকা পইণ্টছখিনিও এনেকৈ কপি কৰিব পাৰোঁ। এইটো এটা ৱে আমি এনেকৈ প্ৰেজেণ্টেশ্যনটো ক্ৰিয়েট কৰিব পাৰোঁ। কিন্তু যদি তোমালোকক আৰু অকণমান ধুনীয়াকৈ প্ৰেজেণ্টেশ্যন ক্ৰিয়েট কৰিব লাগে, তেনেহ'লে তাৰো এটা উপায় আছে, সেইটো মই তোমালোক জনাই আছোঁ। তো তাৰ কাৰণে মই যাব লাগিব, এটা ৱেবছাইট আছে grama.ai, ঠিক আছে। এই ৱেবছাইটত যাব লাগিব, ঠিক আছে। প্ৰথমে আমি কি কৰিম, চাইন আপ কৰিম ফৰ ফ্ৰী, অ'কে। দেন কণ্টিনিউ উইথ গুগল টো ক্লিক কৰিম, কণ্টিনিউ কৰিম, দেন হৈ গ'ল। তো ইয়াত মই কি কৰিম, পাৰ্চনেলটো ক্লিক কৰি পেলাই ক্ৰিয়েট এ ৱৰ্ক স্পেচ, জাষ্ট ফৰ পাৰ্চনেল ইউজ মই দিছোঁ, ঠিক আছে। দি পেলাই ইয়াত কিছুমান অপশ্যনছ আমি দি দিব পাৰোঁ, ঠিক আছে। হোৱাট কাইণ্ড অফ ৱৰ্ক আদাৰ্ছ দি পেলাই আদাৰ্ছ দি ইয়াত জাষ্ট মই আদাৰে দি দিছোঁ, ইয়াতে মই আদাৰে লিখি দিছোঁ, ঠিক আছে। দি পেলাই গেট ষ্টাৰ্টেড কৰিছোঁ। দেন মই কি কৰিম, এই যিটো আছে সেইটো মই ক্লিক কৰিম। ইয়াতে 3টা অপশ্যন পাবা, প্ৰেজেণ্টেশ্যন, ৱেবছাইট, ডকুমেণ্ট। এতিয়া মোক প্ৰেজেণ্টেশ্যন বনাব লাগে, তো ইয়াতে মই কি কৰিম, এতিয়া এইখিনি জেগাত মই কি কৰিম, chatgpt যিখিনি মোৰ স্লাইড আছিলে, ঠিক আছে, এই স্লাইডখিনি কি কৰিম, মই এইখিনি স্লাইড মই যদি গোটেইখিনি, ঠিক আছে, অ'কে, আহি গৈছে। ইয়াত মই একো কৰিব নালাগে, গোটেইখিনি আহি গৈছে। আৰু মইতো কণ্টিনিউ আছে, এইটো মই ক্লিক কৰি দিম। এণ্ড ইয়াতে মই থিমটো চিলেক্ট কৰি ল'ম, মই অকণমান ডাৰ্ক থিম লৈছোঁ। দেন মই কি কৰিম, জাষ্ট জেনেৰেট যিটো বাটন আছে এইটো ক্লিক কৰি দিম। তোমালোকে চাব পাৰা ইমান ধুনীয়াকৈ অট'মেটিক আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চে আমাৰ PPTটো ক্ৰিয়েট কৰি আছে। চ' আমাৰ ধুনীয়াকৈ দেখিছে ন, পিকচাৰ এড হৈ গৈছে, ইমান ধুনীয়া PPT এটা ক্ৰিয়েট কৰিছে, প্ৰফেচনেল লেভেলৰ PPT ক্ৰিয়েট কৰি দিছে উইথিন দ্য ছেকেণ্ড। দেন মই কি কৰিম, শ্বেয়াৰ যিটো বাটন আছে এইটো ক্লিক কৰিম, ক্লিক কৰি পেলাই মই এক্সপৰ্ট যিটো আছে এক্সপৰ্ট বাটনটো ক্লিক কৰিম। এতিয়া চাই ল'বা যদি তোমাক PDF-ত লাগে PDF-তো কৰিব পাৰা, আৰু পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যনটো পাৱাৰ পইণ্টতো কৰিব পাৰা। তো এক্সপৰ্ট পাৱাৰ পইণ্ট সেইটো মই ক্লিক কৰি দিম।
এণ্ড আমাৰ পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যনটো ডাউনলোড হৈ গ'ল। এতিয়া যদি মই অন কৰোঁ, তোমালোকে চাবা কিমান ধুনীয়াকৈ বনাই দিছে। চোৱা, এতিয়া যদি মই প্লে কৰোঁ শ্লাইডবোৰ, তো আমাৰ প্ৰেজেণ্টেশ্যনটো ক্ৰিয়েট কৰি দিলে। তো এনেকৈ PPT প্ৰেজেণ্টেশ্যন খুব কম সময়ৰ ভিতৰত বনাব পাৰিবা। আৰু যদি ভিডিঅ'টো ইনফৰ্মেটিভ হয়, চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা। আৰু যদি এই ভিডিঅ'ত ফেচবুকত চাই আছা, তেনেহ'লে আমাৰ যিটো আমাৰ অফিচিয়েল ইউটিউব চেনেল হয়, তালৈ আহিবা। এইটো চিৰিজ হয় ট্ৰিক এণ্ড টিপছ, য'ত তোমালোকে বহুত টুল শিকিব পাৰিবা, AI টুল শিকিব পাৰিবা, য'ত ডে টু ডে লাইফত যিখিনি কাম কৰোঁতে বহুত টাইম লাগিব, সেইখিনি কম সময়ৰ ভিতৰত কেনেকৈ কৰিম সেইবোৰ তোমালোকে গম পাব পাৰিবা। চ' চেনেলটো ছাবস্ক্ৰাইব কৰিবা। আৰু যদি ফেচবুকত চাই আছা, ফেচবুকৰ পেজটো ফ'ল' কৰিবা। আৰু যদি ইউটিউবত চাই আছা, ইউটিউবত চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু শ্বেয়াৰ কৰিব নাপাহৰিবা।